কাৰ গাড়ীত উঠি পৰ্যটক যাব মেঘালয়লৈ এই ধৰণৰ প্ৰশ্নৰ মাজতে কিন্তু বিভিন্ন প্ৰতিক্ৰিয়া আহি আছে আমি কষ্ট কৰিম বুকিং উঠাম গুৱাহাটী এয়াৰপৰ্টত পিক আপ কৰিম ৰেল ষ্টেশ্যনত পিক আপ কৰিম আৰু কেৱল আমি মাত্ৰ আই এছ বিটলেখে থৈ যাব লাগিব তেনেকুৱা কথা কেতিয়াও হ'ব নোৱাৰে ইহঁতৰ কথা মতে আমি নচলোঁ ইহঁতে যদি বন্ধ কৰে আমিও বন্ধ কৰি দিম সিহঁতে যে অসমত আহে চাইড চিন নাপায় সিহঁতেতো জাগাই চিনি নাপায় যিখিনি তেওঁলোকৰ লোকেল বে বেপাৰী আছে এই গোটেই মানুহখিনি ক্ষতিগ্ৰস্ত হব কোনো মানুহে বিক্ৰী কৰিবৰ কাৰণে গ্ৰাহক এজন বিচাৰি নাপাব এনেকুৱা এটা অচল অৱস্থাৰ মেঘালয়ত সৃষ্টি হব যে কভিডৰ দিনত যেনেকুৱা হৈছে তাতকৈ বেছি বেয়া অৱস্থাৰ মেঘালয়ত সৃষ্টি হৈ যাব এশাংকয়ে কব বিচাৰিছে যে আমি চামুচত তুৰি দিছোঁ আৰু তাৰপিছত তেওঁলোকে এক প্ৰকাৰ আমি খুৱাই দিছোঁ তেনেকৈ যদি আধা ৰাস্তা যদি আমাক ৰখাই থৈ দিলে ডাঙৰ কথা হৈ যাব যদি আমাক আহোন বন্ধ কৰে তাৰপিছত আমিও কিবা ব্যৱস্থা তাৰ কৰিম তেওঁলোকৰ ভাষাতে উত্তৰটো দিবলৈ বিচাৰিছোঁ যে আমি কোনেও আমি মেঘালয়লৈ চাৰ্ভিচ নিদিওঁ মেঘালয়লৈ যদি চাৰ্ভিচ নিদিওঁ তেতিয়াহ'লে আপোনালোকে কোনেও ভাবি নল'ব যে সিহঁতে আহি গুৱাহাটীৰ পৰা পিক আপ কৰিব পাৰিব তেওঁলোকে বৰ্ণিহাটৰ ব্ৰীজখন পাৰ হৈ এইফালে নাহে কাৰণ যোৰাপাটতো আমাৰ ল'ৰাবিলাকৰ কেম্প থাকিবই নহয় কেনেকৈ আহিব অল খাচী টুৰিষ্ট টেক্সি এছিয়েচন অৰ্থাৎ এই বিশেষ সংস্থাটোৱে এই মুহূৰ্তত মেঘালয় চৰকাৰক এখন বিশেষ স্মাৰক পত্ৰ প্ৰদান কৰিছে আৰু এই বিশেষ স্মাৰক পত্ৰখন প্ৰদান কৰাৰ পিছতে অসমৰ চালকসকলৰ মাজত এক প্ৰকাৰ অন্তৰৰ মাজত ক্ষয় বুজলিছে আৰু এই বিশেষ খবৰ প্ৰচাৰ হোৱাৰ পিছতে ইতিমধ্যে এই চালকসকলে নিজৰ মনৰ মৰ্মবেদনা তেওঁলোকে প্ৰকাশ কৰিছে কাৰণ পেটে ভাতে পোহপাল দিয়া সেই বিশেষ বাহনখন লৈ তেওঁলোকে যেতিয়া পৰ্যটক লৈ মেঘালয় অভিমুখে যায় বা ছাইট চিন যেতিয়া দেখুৱায় তেতিয়া তেওঁলোকৰ লগত এই গোটেই বিষয়টোৰ লগত ঘৰখন জড়িত হৈ থাকে তেনে সময়তে এই বিশেষ স্মাৰক পত্ৰখন প্ৰদান কৰাৰ পিছতেই কিন্তু মেঘালয়ৰ এই এছ'চিয়েচনটোৰ বিৰুদ্ধে এই মুহূৰ্তত ক্ষভত ফাটি পৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই খানাপাৰাত আছোঁ আৰু মই দেখুৱাম ইয়াত থকা একাংশ চালকসকলক তেওঁলোকৰ মনৰ কিছু কথা পাতিবলৈ মই চেষ্টা কৰিম কাৰণ তেওঁলোকে এই বিশেষ বাহনসমূহ লৈয়ে তেওঁলোকে দিনটো পৰিয়াল পোহপাল দিয়াৰ ক্ষেত্ৰত তেওঁলোকে ঘৰখনৰ পৰা ওলাই যায় তাৰপিছত যি ধৰণৰ এই মুহূৰ্তত এটা সমস্যা আৰু এই সমস্যাক লৈ কিন্তু এক প্ৰকাৰ তেওঁলোকে ক্ষভত ফাটি পৰা পৰিলক্ষিত হৈছে একতাৰ অভাৱ যেন লাগিছে নেকি আজি এই গোটেই বিষয়টোক লৈ আজি মেঘালয় একগোট হৈছে আপোনালোক যেন কিছু পৃথক পিছে একতা আমাৰো আছে আমাৰো ইউনিয়ন আছে আমাৰো একতা আছে আৰু শ্বিলঙৰ মই তাৰে এই টুৰিষ্ট টেক্সি এছ'চিয়েটনৰ লগত কথা পাতিছোঁ মই প্ৰেছিডেণ্টৰ লগত তেখেতৰ নাম হৈছে আপোনাৰ কিট কিট দলহিং তেখেতৰ নাম তেখেতে আমাৰ এই মেঘালয়ৰ এই কি কয় পৰ্যটন মিনিষ্টাৰ কি কয় পাল লিণ্ড তেখেতক মেম'ৰেণ্ডামখন দিছিলে তেখেতে তো তেখেতৰ লগত মই কথা পাতিলোঁ তেখেতে কৈছে যে তেখেতে মেমৰেণ্ডামেই দিছে এতিয়া এতিয়ালৈকে ইমপ্লিমেণ্টটো হোৱা নাই তো পঁচিছ ছাব্বিছ তাৰিখে তাৰে কিবা এটা মেঘালয় গভমেণ্টে কিবা এটা ৰিজাল্ট দিব তেওঁলোকক যদি তাৰে ইমপ্লিমেণ্ট কৰে তেতিয়াহ'লে মতে আমি ইয়াৰ পৰা চেৰাপুঞ্জী ধৰি লওক চেৰাপুঞ্জী ট্ৰিপ লৈ গলো চেৰাপুঞ্জীত আমি পেচেঞ্জাৰটো হোটেলত নমাই দিলো তাৰ পৰা তেওঁলোকে চাইট চিন কৰিব মানে আমাৰ গুৱাহাটীৰ গাড়ীয়ে চাইট চিন কৰিব নোৱাৰে শ্বিলঙৰ যিকোনো ঠাইত ধৰি লওক শ্বিলং যদি শ্বিলঙৰ ট্ৰিপত গৈছো শ্বিলঙত হোটেলত থৈ দিলোঁ শ্বিলঙত ছাইট চিন তেওঁলোকে কৰিব মানে আমি কৰিব নোৱাৰোঁ মানে চাইট চিন খালি আমি টুৰিষ্টক অকল লৈ যাবহে পাৰিম তাতে শ্বিলঙত ঘূৰাব নোৱাৰিম মানে মেঘালয় সমস্যাটো আহিব দাদা দীৰ্ঘদিনে চলি আছে এই গাড়ীখন চলাই ধৰি লওক আমি এতিয়া সেইটোৱে বিচাৰোঁ যে আমি যাব পৰাকৈ ইহঁতৰ কথা মতে আমি নচলো চিধা চিধা কথা ইহঁতে যদি বন্ধ কৰে আমিও বন্ধ কৰি দিম

আমি ওৱান টু ষ্টেট মাৰিলে হ'ব ওৱান ষ্টেটৰ পইচাটো এনে যাব নেকি এইটো নামানে নহয় কোন ড্ৰাইভাৰ মানিব নামানিব নামানিব কোনো ড্ৰাইভাৰ নামানে এনেকৈ তেনেকুৱা ক'ত আগবাঢ়িব তেনেকুৱা সমস্যা সমাধান হ'ব নোৱাৰেটো মানুহে যেতিয়া আপোনাৰ পেটত ভাত নাথাকিব সমস্যা কোনোফালে সমাধান কৰিব নোৱাৰিব কাৰণ চাওক আমিও সদায় চলি থকা মানুহ দেখিছে আপোনালোকে ইমান কষ্ট কৰি আছোঁ যদি তেনেকুৱা যদি পৰিস্থিতি হয় তেতিয়াহ'লে আমিও যাব নোৱাৰিম তেওঁলোককো আমি আহিব দিব নোৱাৰোঁ তেতিয়াহ'লে কি হ'ব দুটা ষ্টেটৰ মাজত কিবা বেয়া এটা সৃষ্টি হ'ব আমি গোটেই আচাৰ ব্যৱহাৰৰ মাজত জীয়াই আছো শ্বিলঙলৈ যাম তাৰপিছত সিহঁতে চাইড চিনটো কৰিব এজ এ মানে আপুনি এজন চালক হিচাপে গোটেই কথাটোত কি ধৰণৰ সমস্যা হ'ব সমস্যা যথেষ্ট সমস্যা হ'ব আমাৰ আমাৰ যথেষ্টখিনি সমস্যা হ'ব তেওঁলোকৰ মানে কি আমাৰ অসমৰ তেনেকুৱা মানুহ মনৰ বৰ ভাল এনেকুৱা বাধা নিদিয়ে তেওঁলোকে কাজিৰঙা যায় ক'ৰবাত যায় আমি ক'তো বাধা নিদিওঁ তেওঁলোকক তেওঁলোকে আহি পেলাই চব ফালে চবফালে মানে আপোনাৰ ছাইট চিন কৰিলেও তেওঁলোকে আমি যদি যাবলগীয়া অঁ আমি যদি যাবলগীয়া হয় তেওঁলোকে আমাক বাধা দিলেতো তেনেকুৱা নহ'ব কাৰণ আমাৰ অল শ্বিলং বুলি নহয় আমি গোটেই চেৰাপুঞ্জী যাওঁ ডাউকি যাওঁ আৰু তেনেকুৱা অন্যান্য বহুত ঠাই আছে তেনেকুৱা আমি ছাইট চিন কৰিবলৈ যাওঁ পাব্লিককে পাব্লিকক আমি সহায় কৰোঁ তেনেকুৱা আমি ছাৰ্ভিচ এটা দিওঁ যদি আমাকো যদি তেনেকুৱা ধৰণৰ বাধা দিয়ে আমি পাব্লিকক নিব নোৱাৰোঁ সেই তেনেকুৱা যদি আধা ৰাস্তা যদি আমাক ৰখাই থৈ দিলে বহুত ডাঙৰ কথা হৈ যাব সেই গতিকে সমস্যাটো বহুত ডাঙৰ হ'ব সেইটো বেয়া কথা গতিকে তেওঁলোকে অলপ চিন্তা কৰিব লাগে তাৰ বিষয়ে অলপ চিন্তা কৰি পেলাই হেৰি কৰিব লাগিব আমি তেনেকৈ নকওঁ যে তেওঁলোককো আমি হেৰি কৰিম বুলি কাৰণ বিপদ কাৰো নহয় যেন নোহোৱাটোৱে আমি বাট চাওঁ আৰু যে ভালে ভালে চবেই চলক আমিও চলোঁ তেওঁলোকেও চলি থাকক অসম চৰকাৰৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত এয়া হৈছে অল গুৱাহাটী টুৰিষ্ট টেক্সি ড্ৰাইভাৰছ ইউনিয়ন অৰ্থাৎ খানাপাৰাত থকা এই বিশেষ স্থান টুকুৰাত মই মূৰত উপস্থিত আছোঁ আৰু এই স্থান টুকুৰাত আহি মোৰ এটা এনেকুৱা অনুভৱ হৈছে যে হয় আজি গুৱাহাটীৰ চালকসকলো একগত হৈছে তেওঁলোকেও মেঘালয়ত গৃহীত হ'বলগীয়া এই বিশেষ প্ৰস্তাৱটোক লৈ এক প্ৰকাৰ তেওঁলোকেও বিৰোধ আৰোপ কৰিছে যদি সঁচাকৈ গুৱাহাটীৰ চালকে গৈ যদি কেৱল শ্বিলঙতহে পৰ্যটকক গৈ যদি নমাবলগীয়া হয় ছাইট চিনৰ ক্ষেত্ৰত যেতিয়া মেঘালয়ৰ চালকসকলক বেছি গুৰুত্ব আৰোপ কৰা হয় তেতিয়াহ'লে নিশ্চয় এই গোটেই বিষয়টোত কিন্তু ক'ৰবাত যে ক'ৰবাত এটা সুৰুঙা আছে বা এই সুৰুঙাটোক লৈ যেন অধিক আলোচনাৰ প্ৰয়োজন আছে এই মুহূৰ্তত সেই ধৰণৰ এটা পৰিৱেশ কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে গতিকে যদি আমাৰ এনেকুৱা তেওঁলোকে যিটো ভাবিছে সেইটো কাম যদি কৰি দিয়ে আমাৰ চলাত বহুতো অসুবিধা হৈ যাব তেতিয়াহ'লে আমিও মানে ৰাস্তাত আহিব লাগিব যে অসম মেঘালয়ৰ মাজত যিটো ধৰক আজি যাতায়ত চলি আছে সেই বস্তুটো যদি তেওঁলোকে যদি কয় বোলে অসমৰ গাড়ী তাতে চাইট চিন কৰিব নোৱাৰে তেনেকুৱা যদি কয় বা তেনেকুৱা যদি ডিচিশ্যন লয় তেতিয়াহ'লে আমিও ৰাস্তাত আহিব লাগিব ৰাস্তাত আহি আমিও মানে তেওঁলোকৰ লগত মানে এখন কাজিয়াৰ সৃষ্টি হৈ যাব আৰু নহওক আমি বন্ধুভাৱে ইমান চলিছো ভৱিষ্যতে চলিব লাগিব চুবুৰীয়া ৰাজ্য কাৰণ আমি গৌৰৱ কৰিছিলো যে হয় অসমৰ এসময়ত ৰাজধানী আছিল শ্বিলং শ্বিলং যদি গোটেই বিষয়টো যদি গৃহীত আকাৰে প্ৰস্তাৱটো যদি লোৱা হয় নিশ্চয় সমস্যা হ'ব ডাঙৰ বহুত ডাঙৰ বহুত ডাঙৰ সমস্যা হ'ব হয় বহুত আছে গতিকে এনেকা যদি কিবা কাৰণত যদি তেওঁলোকে যিটো ভাবিছে সেইটো কাম যদি কৰে নহয় সেইটো মানে বহুত বহুত প্ৰব্লেম হৈ যাব বহুত এতিয়া মই বুলি নহয় বহুত আমাৰ অসমত এনেকুৱা থ্ৰী ষ্টেট পাৰ্মিটৰ গাড়ী আছে মেঘালয় যাবই লাগিব অৰুণাচল যাবই লাগিব তেওঁলোকে কাৰ গাড়ীত উঠি পৰ্যটক যাব মেঘালয়লৈ এই ধৰণৰ প্ৰশ্নৰ মাজতে কিন্তু বিভিন্ন প্ৰতিক্ৰিয়া আহি আছে কাৰণ অসম নে মেঘালয় বিশেষকৈ এনেধৰণৰ য়েল' নাম্বাৰ প্লেটৰ যি ধৰণৰ ৰেজিষ্ট্ৰেশ্যন থাকে সেয়া অসমেই হওক অথবা এম এল অৰ্থাৎ মেঘালয় এই মুহূৰ্তত এই ধৰণৰ বাহনত কেনেদৰে পৰ্যটকে গৈ মেঘালয়ৰ বিভিন্ন পৰ্যটনস্থলী পৰিভ্ৰমণ কৰিব বা কিদৰে যাত্ৰীৰ সুৰক্ষাৰ দিশটো এই মুহূৰ্তত বিভিন্ন প্ৰশ্ন আহিব তেনে মুহূৰ্ততে কিন্তু যিধৰণে অল খাচী মেঘালয় টেক্সি টুৰিজিম যি এছ'চিয়েচন আছে তেওঁলোকে ইতিমধ্যে মেঘালয় চৰকাৰক এখন বিশেষ স্মাৰক পত্ৰ দাখিল কৰিছে য'ত তেওঁলোকে স্পষ্টভাৱে কৈছে যে অসমৰ গাড়ীয়ে কেৱল শ্বিলঙলৈ গৈ যিসমূহ পৰ্যটক থাকে সেই পৰ্যটকসমূহ মেঘালয়ৰ গাড়ীত উঠাই তেওঁলোকে ছাইট ভিজিট কৰাব এই ধৰণৰ এটা প্ৰস্তাৱ এই মুহূৰ্তত তেওঁলোকে উখাপন কৰিছে মেঘালয় চৰকাৰৰ সন্মুখ ভাগত সেই মুহূৰ্ততে কিন্তু অসমত থকা এনে একাংশ চালক এই মুহূৰ্তত জাঙুৰ খাই উঠিছে আৰু এই বিষয়টোক লৈ বিভিন্ন প্ৰতিক্ৰিয়া আহি আছে কাৰণ সুদীৰ্ঘ দিন ধৰি এইসকল চালকেই চুবুৰীয়া মেঘালয়ৰ বিভিন্ন ছাইড পইণ্টসমূহত তেওঁলোকে যিসমূহ টুৰিষ্ট আছে তেওঁলোকক লৈ যায় তেওঁলোকক গাইড কৰে বা তেওঁলোকক সুচাৰুৰূপে পৰিভ্ৰমণৰ গোটেই দিশটো তেওঁলোকে তদাৰক কৰি তেওঁলোক পুনৰ গুৱাহাটীলৈ ৰাওনা হয় কিন্তু এই মুহূৰ্তত তেওঁলোকে এটা ডাঙৰ বিপাঙত পৰা দেখিবলৈ পোৱা যাব কাৰণ এই যিটো তেওঁলোকে যাদৱজী যিধৰণে এটা প্ৰস্তাৱ লৈছে সেই প্ৰস্তাৱটোক লৈ কি ক'ব আপোনালোকে আই এছ বি টি লৈ যাব তাৰপিছত মানুহখিনি নমাই দিব লাগিব সিহঁতক আপুনি আগতে টাউন এইটো ব্যৱস্থা কৰক কি যদি আমাক আহুন বন্ধ কৰে তাৰপিছত আমিও কিবা ব্যৱস্থা তাৰ কৰিম ইটাক লৈকেতো আমাৰ ডিগলৰ হোৱা নাই সি আহিব নালাগে শ্বিলঙত যদি আমাক শ্বিলঙত যাব বাধা দেই তেতিয়া আমি কিবা ব্যৱস্থা কৰিম তাৰ ইতাকলৈকে আমি ভাবা নাই গাড়ী চলাই আপোনালোকে পেট পোহপাল দি আছে বা পৰিয়ালটো চলাই আছে খুব ডাঙৰ সমস্যা কিন্তু যদি এইটো যদি সঁচাকৈ বাস্তৱত আমি গৃহীত হোৱা দেখিবলৈ পাওঁ সমস্যাটো ডাঙৰ হ'ব এতিয়া সেই নিজৰ ঘৰত আলোচনাহে কৰিছে যদি এইটো সমস্যা হ'লে তো মানে বিপত্তিটো আহিব তেতিয়াহ'লে আমিও চিন্তা কৰিম যে তাৰ লগত কি কৰিব লাগিব এতিয়াতো নিজৰ ঘৰতহে আলোচনাহে কৰি আছে সদায় আপোনালোকে যাত্ৰী লৈ যায় মেইন লাইনটো শ্বিলং গুৱাহাটী শ্বিলং গুৱাহাটী বন্ধ হৈ গ'লে আমাৰ আৱাসটা বেয়া হৈ যাব তো আমি চলিম কেনেকৈ সেইকাৰণে চৰকাৰে চিন্তা কৰক এতিয়া শ্বিলঙত বহি কিন্তু একাংশ আপোনালোকৰ নিচিনা চালক সন্থাই সিদ্ধান্ত লৈছে তেওঁলোকে প্ৰস্তাৱ দাখিল কৰিছে চৰকাৰক কৈছে যে অসমৰ গাড়ী কেৱল শ্বিলঙলৈহে যাব চাইট ভিজিট আপোনালোকে কৰাব নোৱাৰে সেইটো পিছত দেখা যাব কি কৰে সিহঁতক আগত কৰিব দিয়ক তেহেঁতক পিছত আমি চাম কেনে সমস্যা পাব হ'ব সমস্যাটো জটিল হ'ব আৰু তেনেকৈ হ'লে মানুহবিলাক এনেকে কেনেকৈ চলিব এইফালে ভাড়া চাড়া দিগদাৰ হৈ যাব গতিকে এইটো মানে চৰকাৰে অলপ চিন্তা কৰিলে ভাল আৰু চিজন টাইমত এটা ডাঙৰ সমস্যা হ'ব কাৰণ সিহঁতৰ তাত গাড়ীৰ অভাৱ আমাৰ গাড়ীৰে চলে শ্বিলং বিশেষকে আমাৰ আসামে ভিতৰাত বহুত কিছুমান ইউনিয়ন আছে বুজিছে ন যদি তেওঁ বন্ধ দিব কিবা কৰিব আমাৰ মেঘালয় চৰকাৰ কিবা কৰিব আগে ইহঁতক বন্ধ কৰক আগে আমি ভুল নকৰোঁ ইহঁতক আগে ভুল কৰিব দিওঁ তাৰপিছত আমি নিজে ভিতৰত আলোচনা কৰিম মিট কৰিম তাৰপিছত কিবা আমি ব্যৱস্থা বিচাৰিম কিন্তু এতিয়া আগে ভুল তেওঁ কৰক আমি নকৰো আগে তেওঁ ভুল কৰিব দিয়ক আমি নকৰোঁ যদি তেওঁ ভুল কৰে তেওঁ নিজে বিচাৰ নকৰে তেতিয়াহ'লে আমাৰ ইমানে আছে আমাৰ ইমান গাড়ী চালি আছে সবেই টেক্স ভৰি আছে লোন ভৰি আছে আমি গভৰ্ণমেণ্ট লোন দি আছোঁ না এনেতে গাড়ী নচলাওঁ ৰোড টেক্স দি আছোঁ ফিটনেছ পাৰমিট ৰোড টেক্স ঘৰৰ পইচা যায় আমাৰ ঘৰৰ পালে নহয় কি হয় এই যদি নিজে অত্যাচাৰ কৰে মেঘালয় চৰকাৰে যদি নিজে আমাৰ ওপৰত অত্যাচাৰ কৰে তেতিয়াহ'লে আমি কিবা ডিচিজন ল'ম কিন্তু পিছত ল'ম আগে তেওঁ ভুল কৰক তাৰপিছত মই আমাৰ ইউনিয়ন আছে ইউনিয়নৰ ভিতৰত কিবা মিটিং দিম মিটিং দি বিচাৰ কৰি তাৰপিছত তেওঁক মই যাব পাতিম কি কৰিব লাগে চামুচেৰে খোৱাৰ কথা কৈ আছে আপোনালোকে যাব এক প্ৰকাৰ খুৱাই দিয়াৰ নিচিনা হ'ব যদি এনেকুৱা ধৰণৰ মোৰ চৰকাৰ বিচাৰিব লাগিব নে চৰকাৰটো কি কৰে এতিয়াতো আমি একো কৰিব নোৱাৰো নাই আমাৰ ড্ৰাইভাৰ মানুহ গাড়ী চলাই খাই আছো এইটোতো চৰকাৰ কিবা ভাবিব লাগিছিল সেইটো ইমান ড্ৰাইভাৰগিলা কেনেকা চলিব সেইটো ডাঙৰ সমস্যা দে হস্তক্ষেপ বিচাৰিছে আৰু নিশ্চয়ত কাৰণ দীৰ্ঘ সময় ধৰি তেওঁলোকে গাড়ী চলাই সেই পৰিয়ালটো পোহপাল দি আছে আৰু বিশেষকৈ যি পাৰ্মিটৰ কথা কোৱা হয় যে তেওঁলোকে কেৱল মেঘালয় অৰুণাচল বা অসম এই ধৰণৰ পাৰ্মিট উলিয়াই তেওঁলোকে বিভিন্ন ধৰণৰ পৰ্যটকসকলক তেওঁলোকে লৈ যায় লৈ গৈ সেই ধৰণৰ ছাইট চিনসমূহৰ মাজত তেওঁলোক নিজে বিলীন হৈ পৰে কিন্তু তেনে মুহূৰ্ততে এইহূৰ্তত মই আছো পল্টন বজাৰত থকা ইয়াৰ গ্ৰেটাৰ গুৱাহাটী টুৰিষ্ট টেক্সি এছ'চিয়েচনৰ কাৰ্যালয় আৰু এই যিটো সমস্যাক লৈ তেওঁলোক এই মুহূৰ্তত চিন্তিত হৈ পৰিছে আৰু এয়াৰপৰ্টৰ পৰা আপোনালোকে লৈ যায় মানুহ ষ্টেচনৰ পৰা মানুহ লৈ যায় তেনে সময়তে চাইট চিন কৰাব নোৱাৰিব অন্যই চাইট চিন কৰিব আপোনালোকে খালি লৈ যাব শ্বিলঙলৈকে কি ধৰণৰ কথা কেনেকুৱা হ'ব এনেকুৱাতো নহ'ব নহয় সেইটো চাওঁ এতিয়া ই এতিয়া তাহাঁতক কেনেকৈ ডিজিটেল লৈ আছে তাৰপিছতে এইফালে লোৱা যাব আমাৰ কিবা এটা মানে এনেই কিবা খুচি দিয়াৰ নিচিনা লাগে আগেও এই ধৰণৰ ঘটনা তেওঁলোকে কৰে পিছত তেওঁলোকে বেকফুডত আহে নহয় এইটো তাৰমানে এইটো বেয়া হৈছেই কিন্তু বেয়া হলেও এতিয়া আমি আগতে চাই লওঁ যদি আমি ইয়াৰপাৰৰ পেচেঞ্জাৰ নেনাওঁ তাহোন কি ঘূৰাব সেইও এটা কথা আছে আমাৰ তাতে এতিয়া চাৰিদিনৰ কাৰণে পাঁচদিনৰ কাৰণে পেকেজ যায় পেকেজ যায় পেলাই মোৰতো গাড়ী তাতে বহি থাকবা নৰিব ইমান পাঁচদিনতো বহি থাকিব সমস্যাবোৰ সমাধান হওক আৰু তেনেবোৰ সমস্যা এই মুহূৰ্তত আমি সন্মুখত উত্থাপন কৰিছোঁ আৰু মাজত কেইটামান দিন লাগিব কাৰণ মেঘালয় চৰকাৰৰ ফালৰ পৰা এই মুহূৰ্তলৈকে কোনো সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই কিন্তু তাৰে মাজতে কিন্তু এই গোটেই বিষয়টোক লৈ অসমৰ গুৱাহাটীত কিন্তু এই মুহূৰ্তত এটা ডাঙৰ প্ৰতিক্ৰিয়া পৰা পৰিলক্ষিত হৈছে ইতিমধ্যে আমি খানাপাৰা পল্টন বজাৰ আদি বিভিন্ন প্ৰান্তত থকা এইসমূহ টুৰিষ্টত চলাচল কৰা আমি চালকৰ সৈতে কথা বাৰ্তা হৈছোঁ তেওঁলোকে নিজৰ মনৰ কথা জনাইছে গতিকে দুটা দিন বা তিনিটা দিন আমি নিশ্চয় অপেক্ষা কৰিব লাগিব কাৰণ এইসকল চালকেও বাট চাইছে যে কেতিয়া মেঘালয়ৰ পৰা সেই উত্তৰটো আহে আৰু সেই উত্তৰ অহাৰ পিছত গোটেই ঘটনাটো কিদৰে আগলৈ গতি কৰে সেয়া নিশ্চয় সময়ত স্পষ্ট হৈ পৰিব মেঘালয়ৰ পৰ্যটন বিভাগৰ পৰা এটা সুদ উত্তৰ বিচাৰিছে এইসকল চালকে কাৰণ গুৱাহাটীত থাকি তেওঁলোকে দীৰ্ঘদিন ধৰি এই যি বৃহৎ ক্ষেত্ৰখনৰ লগত তেওঁলোক জড়িত হৈ পৰিছে তেনে সময়তে তেওঁলোকৰ সন্মুখলৈ আহিছে এটা ডাঙৰ প্ৰত্যাহ্বান আৰু এই প্ৰত্যাহ্বান সৃষ্টি কৰিছে মেঘালয়ৰ এটা টেক্সি এছ'চিয়েচনে তেওঁলোকক কোৱা হৈছে যে আপোনালোকে শ্বিলঙলৈ আহক ছাইট চিন আমি ভিউ কৰাম আৰু এনে সমস্যাৰ মাজত কি উত্তৰ আহিব সেয়া সময়ত স্পষ্ট হ'ব